নিভয় কৰিছে দোকানখনৰ ওপৰতে যদি দোকানখনৰ বস্তুৱে কটন কৰে গ্যাস ইণ্ডেলৰ দাম ইমান বৃদ্ধি কৰিলে মানুহে লব নোৱাৰা হ'ল তাকো কমায়ো দিলে গ্যাস ইণ্ডেল কাটিলে চেনি কাটিলে একো নাইকিয়া হ'ল খালী চাউলকেইটা চাউলকেইটাও যদি গোটেই মানুহ এতিয়া সংখ্যক মানুহে আধাৰ দিবলৈ আছে আধাৰ নিদিয়া মানুহখিনি কাটি দিলে কিন্তু বনাই আছে হোৱা নাই তেনেকৈ হ'লে দেখোন আমাৰ কোনো হেৰিয়ে নাথাকিব আমাৰ পৰিয়ালটো কি হ'ব এই দোকানখন লৈ লৈ আমাৰ এতিয়া কিবা এটা কৰিবলৈ আমাৰ কোনো হেৰি ৰাস্তা নাই কাৰণ আমাৰ বয়স গুচি গৈছেগৈ এতিয়া এইটো সময়ত আমি কি কৰিম যদি দোকানখনেই তেনেকুৱা হয় গতিকে আমাৰ পৰিয়ালটো জীয়াই থাকিবলৈ হ'লে চৰকাৰে আমাৰ দাবীখিনি মানি ল'ব লাগিব মানি মূল দাবী মানে কি আমাৰ যিটো হেৰি কুইণ্টেলত এক কুইণ্টেলত 440 টকা হ'ব লাগে আৰু 50,000 টকা আমাৰ এটা পৰিয়াল চলিবৰ কাৰণে তাত ল'ৰা ছোৱালী স্কুলৰ কথা আছে বিভিন্ন হেৰি খৰচ আছে গতিকে 50,000 তলত আমাৰ এখন পৰিয়াল এটা পৰিয়াল চলিব নোৱাৰে গতিকে সেইটো দিব লাগে 50,000 বাদ বাকি এই চাউলৰ বস্তাৰ যিটো প্লাষ্টিক বস্তা কৰিছে প্লাষ্টিক বস্তাটো গুচাই পিনে আমাৰ আগৰ যিটো বস্তা চলি আছিলে চুটলি বস্তা চুটলি বস্তাটো দিব লাগে চেনি দিব লাগে দাইল দিব লাগে গেছ মধ্য মূল্য কমাই দিব লাগে মিঠাতেল দিব লাগে গেছৰ যিটো হেৰি আছিলে সেই গেছৰটো আমাৰ যিখিনি চৰকাৰী হেৰি আছিলে সেইখিনি আমাৰ সুলভ মূল্য দোকানত দিয়ক তেতিয়াও আমি কিবা এটা ঘৰখন চলিব পৰা ব্যৱস্থা ওলাব কিবা এটা হেৰি মানে এনেকে চৰকাৰে আমাক আমাক হেৰি কৰি দিয়া মানে আমাৰ পৰিয়ালটো হাত শেষ কৰি দিয়া হ'ব আমাৰ ল'ৰা ছোৱালীয়ে কি কৰিব আমি কি কৰিম এতিয়া গতিকে আমাৰ দাবীখিনি মানি ল'লে আমাৰ যথেষ্ট